এতিয়া চাওক কিমান ধুনীয়া এটা কাৰ ষ্টেৰিঅ' ইয়াৰ স্পেচিফিকেশ্যন হিচাপত ইয়াৰ প্ৰাইচ শুনিলে আপোনালোকৰ মাথা নষ্ট হ'ব লগতে ইয়াৰ বেছ চাওক স্পীকাৰটো চাই আপোনালোকে গমে পাইছে ইয়াৰ কি লেভেলৰ বেছ হ'বলৈ গৈ আছে চ' এই কাৰ ষ্টেৰিঅ'টোৰ মই আজি আপোনালোকক আনবক্সিং কৰি দেখুৱাম মই ফ্লিপকাৰ্টৰ পৰা এইটো ক্ৰয় কৰি আনিলোঁ তো বলক মই আপোনালোকক এইটো আনবক্সিং কৰি দেখুৱাওঁ প্ৰথমতে ইয়াৰ পেকেজিং চাওক অতি চিম্পল এটা হোৱাইট কালাৰৰ বক্সত আহে ওপৰত লিখা আছে ব্ৰেণ্ডিং নেম Soundboss আৰু বাকী কিবা কিবি ইয়াৰে স্পেচিফিকেশ্যন সকলোখিনি ইয়াতে লিখা আছে আপোনালোকে ভিডিঅ'টো প'ষ্ট কৰি পঢ়ি চাব পাৰে তো ইয়াত দেখিবলৈ পাইছে তো ফাৰ্ষ্ট আমি এইবোৰ নপঢ়ি মেইন যিটো মেচিন আছে সেইটো খুলি চাওঁ সেইটোৱে আচল ন বাকী স্পেচিফিকেশ্যন বাদ দিয়ক যিটো ৰিয়েল ফিজিকেল যিটো আমাৰ বস্তু আছে সেইটোৱে মেইন তো ইয়াতে কিছুমান ডকুমেণ্টেশ্যন দিয়া আছে প্ৰথমতে Soundbossৰ এখন কাৰ্ড দিয়া আছে ৱাৰেণ্টি কাৰ্ড বাকী ডকুমেণ্টেশ্যন এণ্ড এক্সেচেৰিজ যেনে ৰিম'ট এইখিনি আপোনালোকে এই কাৰ ষ্টেৰিঅ'টোৰ লগত পাব আৰু বাকী মেইন হ'ল এইটোৱে মেচিনটো তো আপোনালোকে মেচিনটো খুলিয়ে এয়া এনেকুৱা ধৰণৰ দেখিবলৈ পাব মানে প্ৰথমতে যিটো ফ্ৰণ্ট ছাইড আছে তাতে সকলোখিনি পৰ্টছ বাটন ইয়াতে আপোনালোকে পাই যাব বিভিন্ন ধৰণৰ পৰ্টছ বাটন মুডছ সকলোখিনি আছে এণ্ড ইয়াতে যিটো ভলিউম আছে তাতে সকলোখিনি কণ্ট্ৰল হৈ যায় যেনে চাউণ্ড বেছ ট্ৰেবল লগতে ইয়াতে ইকুৱেলাইজাৰো অপশ্যন পাই যাব আনকি চাওক কিমান ডাঙৰ এখন ডিছপ্লে আছে USB পৰ্ট দুটা এটা ফাষ্ট চাৰ্জিঙৰ কাৰণে লগতে মেমৰি কাৰ্ড স্লটো পাই যাব ব্লুটুথ কানেক্টিভিটিটো আছেই লগতে ইয়াত চাওক ডায়েগ্ৰামৰ কাৰণে মানে ইয়াৰ যিটো ৱেৰিং ডায়েগ্ৰাম আছে এইখনো এটা ষ্টিকাৰ মাৰি দিয়া আছে চ' একো প্ৰব্লেম নাই আপোনালোকে নিজে কাৰেকশ্যন কৰিব পাৰিব আৰু পিছফালে যদি চাই আপোনালোকে প্ৰথমতে এটা কুলিং চেম্বাৰ দেখিবলৈ পাব আপোনালোকে জানেই যে যিবোৰ মানে বাজেট ফ্ৰেণ্ডলি যিবোৰ কাৰ ষ্টেৰিঅ' থাকে তাতে কুলিং চেম্বাৰ নাথাকে কিন্তু ইয়াতে কুলিং চেম্বাৰ পাই আছে আপোনালোকে আণ্ডাৰ 1000ত ইয়াতে ৱেৰৰ দুটা পৰ্ট দিয়া আছে এটা পাৱাৰ পৰ্ট আৰু এটা স্পীকাৰৰ পৰ্ট তো তাৰে চাওক 4 পেয়াৰৰ স্পীকাৰৰ ইয়াতে লগাব পাৰিব তাৰে 4 পেয়াৰ এতিয়া ৱেৰ দিয়া আছে এণ্ড এইখিনি আৰু ভিতৰৰ মেইন আৰু বাকী আচল কথা হ'ল এতিয়া টেষ্ট কৰি চাওঁ আমি ইয়াৰ পাৱাৰ আউটপুটটো কেনেকুৱা ধৰণৰ চ' আপোনালোকে ইয়াৰফোন বা ভাল হোম থিয়েটাৰত আপোনালোকে শুনিলে গম পাব ইয়াৰ বেছ কেনেকুৱা তো ফটাফট মই ৱেৰিং কৰি লওঁ আৰু ৱেৰিং কৰাটো মই আপোনালোকক জনাই দিওঁ ইয়াৰ প্ৰাইচ বা ক'ৰ পৰা কিনিলোঁ চাওক এইটো মই ফ্লিপকাৰ্টৰ পৰা কিনিলোঁ ইয়াৰ যিটো প্ৰাইচ আছে আপোনালোকে এতিয়া যদি ল'ব যায় 1100ৰ ভিতৰত আপোনালোকে পাই যাব মই কাৰেক্ট 1000ত পাইছোঁ কিন্তু এতিয়া 100 ৰুপিজ হাইক হৈ গ'ল চ' আপোনালোকে এবাৰ ডিছক্ৰিপশ্যন চেক কৰিব যদি আপোনালোকৰ যদি পচন্দ হয় এইটো তো তাৰ পৰা আপোনালোকে ডাইৰেক্ট ডিছক্ৰিপশ্যনত গৈ ডাইৰেক্ট এই প্ৰডাক্টটোলৈ যাব পাৰিব চ' সঁচাই বহুত এটা ভাল প্ৰডাক্ট বুলি মই ভাবোঁ কাৰণ আণ্ডাৰ 1000ত ইমান স্পেচিফিকেশ্যন মানে ইমান ফেচিলিটি ইমান ভাল আউটপুট থকা কাৰ ষ্টেৰিঅ' আপোনালোকে ক'তো নাপাব আপোনালোকে এবাৰ মাৰ্কেট চাব পাৰে চ' এতিয়া আপোনালোকে চাউণ্ডটো চাওক কেনেকুৱা হয়